শইকীয়াই টিকট পালে। উৎফুল্লিত বিজেপি কাৰ্যালয়। কাৰ্যালয়ৰ গাড়ী চালক, ৰান্ধনি সকলো আনন্দিত। মঙলদৈ সংসদীয় সমষ্টিৰ এইবাৰ বিজেপি প্ৰাৰ্থী যুৱ নেতা দিলীপ শইকীয়া। ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদকৰ পদত থকা দিলীপ শইকীয়াই টিকট লাভ কৰাত উৎফুল্লিত বিজেপিৰ ৰাজ্যিক কাৰ্যালয়। বিশেষকৈ কাৰ্যালয়লৈ অহা সকলোকে চাহ ভাতৰ যোগান ধৰা, কাৰ্যালয়ৰ গাড়ী চলোৱা সকলো কামতে ব্যস্ত থাকে এইসকল। বছৰ বছৰ ধৰি এওঁলোকে কাষতে পাই আহিছে দিলীপ শইকীয়া। শইকীয়াৰে গঢ়ি উঠা আত্মীয়তাৰ পিছত বৃহস্পতিবাৰে দিল্লীত কেন্দ্ৰীয় নেতৃত্বই দিলীপ শইকীয়াৰ নাম ঘোষণা কৰিলে মঙলদৈ সমষ্টিত। দিলীপ শইকীয়াৰ প্ৰাৰ্থিত্বক লৈ সুখী এওঁলোক। ভালে ভালে লাগিছে, আমাৰ সমষ্টি নিজৰ সমষ্টি ভালে লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে, সদায় লগ পাই থাকোঁ, বহুত ভাল লাগিছে। দিলীপ দেৱাৰ কাৰণে তেখেত আৰু বহুত সমস্যা আছে, ভাল লাগিছে। মই তেওঁৰে ড্ৰাইভাৰ আছিলোঁ, মই বহুত ভাল লাগিছে, আৰু দুই বছৰতো গাড়ী চলালোঁ। দিলীপ শইকীয়াও সমষ্টিলৈ যোৱাৰ আগত সকলোকে মাতি উঠিল ফটো। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ পৰা আনুষ্ঠানিকভাৱে টিকট লৈয়েই দিলীপ শইকীয়াৰ প্ৰতিক্ৰিয়া। জয়লাভ কৰিলে মঙলদৈৰ বাবে কৰিব ৰেল যোগাযোগৰ ব্যৱস্থা। আমাৰ নিচিনা এজন সাধাৰণ কাৰ্যকৰ্তাক ভাৰতীয় জনতা পাৰ্টীয়ে লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব দিয়াটো এইটো প্ৰত্যেকজন কাৰ্যকৰ্তাৰ এটা আনন্দৰ বিষয়, এটা গৰ্বৰ বিষয়। কেৱল মঙলদৈ সমষ্টিটোৰ হোৱা নাই, গতিকে আমাৰ চেষ্টা থাকিব। কেৱল ৰেল যোগাযোগ বুলিয়েই নহয়, অন্য যোগাযোগ ব্যৱস্থাটোৰ ক্ষেত্ৰতো আমাৰ চৰকাৰে আগন্তুক দিনত শক্তিশালীভাৱে কিছু পদক্ষেপ গ্ৰহণ কৰাৰ বাবে আমি আমাৰ যি প্ৰচেষ্টা এইটো অব্যাহত ৰাখিম। টিকট লাভৰ পিছত গুৱাহাটীৰ বিজেপি প্ৰাৰ্থী কুইন উজাৰো আত্মবিশ্বাসী মন্তব্য। চহৰখনেই বা নগৰখনেই নহয়, ইয়াত গাঁও ভূঁই পাহাৰ ভৈয়াম বহুত জড়িত হৈ আছে আৰু সকলোতে বেলেগ বেলেগ ধৰণৰ মানে প্ৰব্লেম আছে। সেই সকলোবোৰ খুটি নাতি চাই উলিয়াই লৈ পেলাই যিসকল লোক ইয়াৰ এক্সপাৰ্ট থাকে তেওঁলোকৰ লগত বহি লৈ কোনবিলাক কাম কেনেকৈ কৰিলে ভাল হ'ব, ঠিক তেনেকৈ মই আগবাঢ়িম। জয় পৰাজয়ৰ পিছৰ কথা, কিন্তু প্ৰাৰ্থীৰ আত্মবিশ্বাস অৱশ্যে প্ৰবল। কেমেৰা পাৰ্চন প্ৰণৱ আৰু প্ৰভাসৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট। ভাৰত মাতা কি জয়।